एक ब्रेकिंग न्यूज राजीव भवन अनुषित हुआ प्रदेश कांग्रेस कमिटर दिक निर्णायक बैठक ए आई डी एफर सहित मित्रता बहाल रखार सिद्धान कोर कमिटर बैठक ए आई डी एफर सहित मित्रता विच्छेद सिद्धान उपनीत हम नारे प्रदेश कांग्रेस महाजोटत थकिए निर्वाचन खेल प्रदेश कांग्रेस पांचा समष्टिर गठन कर दिया पांचको विशेष समिति उपनिर्वाचन पूर्वे पांचको समि भ्रमण कर पांचको समितर विषय बबिये तार पीछे ए आई डी एफर सहित मित्रता विच्छेद सम्पर्क सिद्धान प्रदेश कांग्रेस कमिटिये उल्लेख्य जो दायित्व लोर पीछते दीघलिया समय जुरी कांग्रेस ज्येष्ठ नेतृत्व कोर कमिटर बैठक उपस्थित आज सभापति भूपेन बरा कि बैठक ए आई डी एफर सहित मित्रता विच्छेद नारे कांग्रेस আমার আজি সভায় সিদ্ধান্ত লৈছে যে আমি মহাজোটৰ সম্পৰ্কত এতিয়া আলোচনা নকৰো। দ্বিতীয় কথাটো হৈছে যে উপনিৰ্বাচনৰ ক্ষেত্ৰত মহাজোটে মুক আৰু আমাৰ তিনি গৰাকী কাৰ্যকৰী সভাপতি আৰু পাঁচখন আমাৰ কমিটি হৈছে পাঁচখন কমিটিৰ চেয়ারম্যানক কৰ্তৃত্ব দিছে যে পাঁচ গৰাকী আমাৰ যি মহা উপনিৰ্বাচন কেন্দ্ৰিক আমি কমিটি কৰিছোঁ আপোনালোকে জানে দেৱব্ৰত শইকীয়া ডাঙৰী আছে এখন কমিটিৰ চেয়ারম্যান এখন কমিটির চেয়ারম্যান হয়েছে রকিবুল হোসেন ডাঙরিয়া গোসাইগাঁও তামুলপুরের কারণে দেববত শইকীয়া থাওড়ার কারণে প্রণতি ফুকন মরিয়নির কারণে রানা গোস্বামী আর মাজুলীর কারণে বসন্ত দাস এই পাঁচগী সভাপতি প্রদেশ কংগ্রেসের সভাপতি আর আমার কার্যকরী সভাপতি তিনজন আমি মিলি দলের স্বার্থত এই সমষ্টি ছটা পাঁচটা ভ্রমণ করার পিছত যি সিদ্ধান্ত লোম সেয়া সভায় আমাক কর্তৃত্ব দিছে। আজি সভায় মহাজোটৰ সম্পৰ্কত কোনো ধৰণৰ আলোচনা নকৰো বুলি পেলাই মত পোষণ কৰিলে সেইকাৰণে যিহেতু যদিও আমি কাৰ্যসূচীত মই সেই বিষয়টো ৰাখিছিলোঁ সভায় ক'লে যে আজি আমি মহাজোটৰ সম্পৰ্কত আলোচনা নকৰো। যেতিয়া আমাৰ সভাখনত আপুনি দেখিছে যে প্ৰায় ত্ৰিছগৰাকী জ্যেষ্ঠ সদস্য উপস্থিত আছিলে ত্ৰিছগৰাকী জ্যেষ্ঠ সদস্যই আজি আমাৰ কমিটিখনক সংকুচিত কৰিছে সৰু কৰি দিলে য'ত সভাপতি আৰু কাৰ্যকৰী সভাপতিসকল আৰু আমাৰ এই পাঁচটা কমিটিৰ চেয়াৰমেনসকলক পুনৰ কৈছে যে এবাৰ গৈ আহি তোমালোকে সিদ্ধান্ত ল'ব নালাগে পুনৰ পাঁচটা সময়ত আপোনালোক যাওক পাঁচটা সময়ত গৈ পুনৰ ৰাইজৰ সৈতে কথা পাতক আৰু কথা পাতি পেলাই আপোনালোক এই পাঁচজন চেয়াৰমেন আৰু এ পি চি চিৰ সভাপতি আৰু তিনিজন ৱৰ্কিং প্ৰেচিডেণ্টে যি সিদ্ধান্ত ল'ব সেয়া কোৰ কমিটিয়ে ইতিমধ্যে ষ্টাম্প মাৰি দিছে।